এটা সময়ৰ অসমৰ দ্বিতীয়খন বন্যপ্ৰাণী থকা উদ্যান হিচাপে পৰিচিত আছিলে বিজনেছ চিৰিয়াখানাখন। তো আজি সেই বন্য উদ্যানখন একদম নিঃশেষ হ'বলৈ ধৰিছে। দিনক দিনে ইয়াৰ পৰিস্থিতি ইমানে মানে দুৰ্ভাগ্যজনক হৈ পৰিছে যে ইয়াতে কেইটামান কেৱল এতিয়া হৰিণাৰ বাহিৰে আৰু একো নাই। কিন্তু এই হৰিণাৰো যি খাদ্য সংকট, এই খাদ্য সংকটত দিনক দিনে প্ৰতিদিনে যদি চাবলৈ যায়, প্ৰতিদিন নহয় একচুৱেলি প্ৰতি মাহৰে হিচাপত হৰিণা কমি আছে, মানে আকস্মিকভাৱে মৃত্যু হৈ আছে খাদ্যৰ অভাৱত। আৰু ইয়াৰ যি পৰিৱেশ, এই অঞ্চলটোৰ যিটো পৰিৱেশ বৰ্তমান, এইটো এটা হাবিতহে পৰিণত হৈছে, ইয়াৰ উদ্যান হৈ থকা নাই। যি উদ্যানখনত চিৰিয়াখানাৰ এটা যি পৰ্যটকৰ যি ব্যৱস্থা আছিল বিজনীত, এটা সময়ত চিৰিয়াখানা বুলিলে বিভিন্ন ঠাইৰ পৰা বাহিৰৰ পৰা মানুহ আহিছিলে, পৰিভ্ৰমণ কৰিছিলে। আজিৰ দিনত সেইটো পৰিৱেশ নাই, এয়া এটা জংঘলত পৰিণত হৈছে। আৰু ইয়াক পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ নামত একো ধৰণৰ ব্যৱস্থা নাই। মাজে মাজে হয়তো কেতিয়াবা ব্যৱস্থা লয় যদিও সন্মুখৰখিনি পৰিষ্কাৰ কৰি বাকীখিনি আৰু একেই থাকে। ইয়াৰ যি পুখুৰীত যি মাছৰ ব্যৱস্থা, কাছ আছিলে ইয়াতে, সেই কাছও আজি নাই, মাছো নাই। আৰু ইয়াত যিবিলাক চৰাই চিৰিকটিৰে ভৰপূৰ আছিলে, এখন সুন্দৰ পৰিৱেশ চিৰিয়াখানাৰ এটা সুন্দৰ পৰিৱেশ আছিলে। সেইকাৰণেই এইখন অসমৰ এটা সময়ৰ দ্বিতীয়খন চিৰিয়াখানা বুলি কোৱা আছিলে, পৰিচিত আছিলে। আজি দ্বিতীয়খন চিৰিয়াখানাটো দূৰৰ কথা, ইয়াতে যি বন্যপ্ৰাণী আছে কেৱল মাত্ৰ হৰিণা, সেইখিনিৰো কোনো যত্ন নাই, নাইকিয়া অৱস্থাত হৈছে। কি দাবী জনাব প্ৰশাসন? প্ৰশাসনক এইটোৱে দাবী জনাব বিচাৰোঁ, বৰ্তমান সময়ত বৰ্তমান যি চৰকাৰে বন্য বনাঞ্চলক যি যত্ন লোৱাৰ এটা পৰিৱেশ তেওঁলোকে কথা কৈ আছে, যে বনাঞ্চলসমূহক বা বিভিন্ন ঠাইৰ অসমৰ বিভিন্ন চিৰিয়াখানাসমূহক, তেওঁলোকে উদ্যানসমূহক সুঠাম কৰাৰ যি কথা কৈ আছে, কিন্তু আমি লক্ষ্য কৰিছোঁ যে ইয়াতে তাৰ কোনো ধৰণৰ ব্যৱস্থা হোৱা নাই। তো চৰকাৰক এইটোৱে দাবী জনাওঁ যে বিজনীৰ চিৰিয়াখন আগৰ দৰে ধুনীয়া কৰিব লাগে, আৰু ইয়াতে যাতে পৰ্যটকৰ যি ব্যৱস্থা, সেই ব্যৱস্থাখিনি কৰি দিব লাগে, যাতে বাহিৰৰ পৰ্যটকেও যাতে ইয়াতে পৰিভ্ৰমণ কৰিব পাৰে, আহিব পাৰে, তাৰ এটা সুন্দৰ পৰিৱেশ তৈৰি কৰিবৰ কাৰণে আমি প্ৰশাসনক দাবী জনাব পাৰোঁ। কাৰণ আমি মাজে মাজে এইখন চিৰিয়াখানাত আহোঁ, আহি এখন মানে শ্মশানত পৰিণত হোৱা এখন চিৰিয়াখানা আমি দেখা পাওঁ।